মই গায়ত্ৰীছ কিচেনৰ পৰা আজি আপোনালোকলৈ এটা গুজৰাটী ৰেচিপি লৈ আহিছোঁ খামান ঢোকলা। এই ঢোকলা আমি ব্ৰেকফাষ্টত বনাই খাব পাৰোঁ। তাৰ বাবে কি কি সামগ্ৰী লাগিব এবাৰ চাই লওঁ আহক। মই 1 কাপ বেচন লৈছোঁ। বেচনখিনি এতিয়া ভালদৰে চালি ল'ম। এতিয়া ইয়াতে দি দিলোঁ 1 টেবুল চামুচ গুড়ি কৰি ৰখা চেনি, আধা চাহ চামুচ নিমখ আৰু অলপমান হালধি গুড়ি। এতিয়া গোটেইখিনি ভালকৈ মিলাই ল'ম। এতিয়া ইয়াতে দি দিম 1 টেবুল চামুচ নেমু ৰস। 1 কাপ পানী লৈছোঁ। গোটেই পানীখিনি মই একেবাৰতে দি নিদিওঁ, অলপ অলপকৈ দি পেলাই বেটাৰখিনি সানিম যাতে বেটাৰখিনি গোটা নাবান্ধে। এনেদৰে ভালকৈ মিক্স কৰি ল'ব লাগিব। আৰু 1 চামুচমান মই পানী দি দিলোঁ ইয়াতে। বেটাৰখিনি যিমানে ফেটিব সিমানে ঢোকলাটো ভাল হ'ব। ইয়াত দি দিব 1 টেবুল চামুচ ৰিফাইন অইল, আৰু অলপমান মিহিকৈ কাটি ৰখা আদা। এইখিনি দি ভালকৈ মিলাই 20 মিনিটমান সময় থৈ দিম। এটা বাটিত মই অকণমান মিঠাতেল দি পেলাই গ্ৰীচিং কৰি লৈছোঁ। এতিয়া ইয়াত মই 1 চামুচ পৰিমাণত ইনো মিক্স কৰি দিম। আপোনালোকে ইনোৰ সলনি বেকিং পাউডাৰ আৰু বেকিং ছ'ডা মিক্স কৰিব পাৰিব। বেকিং পাউডাৰ আৰু বেকিং ছ'ডা দিলে আপোনালোকে 1 চামুচ বেকিং পাউডাৰ আৰু আধা চামুচ বেকিং ছ'ডা দিব। ইনো দিয়াৰ লগে লগে বেটাৰখিনি দুগুণ হৈ আহিলে এতিয়া মই গ্ৰীচিং কৰি ৰখা বাটিত লৈ বেটাৰখিনি ট্ৰান্সফাৰ কৰি ল'ম। এনেদৰে দুবাৰমান টেপ কৰি দিব। এতিয়া গেছত মই আগতে এটা ষ্টিমাৰত 1.5 গিলাচমান পানী গৰম কৰি ৰাখিছিলোঁ। তাতে এটা ষ্টেণ্ড দি পেলাই বাতিটো বহাই দিব আৰু 30 মিনিট সময়ৰ বাবে ষ্টিম হ'বলৈ দিব। 30 মিনিটৰ পিছত চাওঁচোন আহক ঢোকলাটো সিজিলে নে নাই। এনেদৰে এখন কটাৰী নাইবা টুথপিক এডাল দি খুচি চাব। যদি কটাৰীখনত লাগি নাহে তেতিয়াহ'লে গম পাব ঢোকলা হৈ গ'ল। এতিয়া এখন পেনত কেইটামান সৰিয়হ দি দিলোঁ। সৰিয়হকেইটা ফুটিলে তাতে মই 1 চামুচমান ৰিফাইন তেল দি দিম। ইয়াতে কেইটামান নৰসিংহ পাত আৰু কেইটামান জলকীয়া দি দিছোঁ। এতিয়া আধা কাপ পানী দি দিলোঁ। পানীখিনি ভালদৰে উতলিলে ইয়াতে মই 1 টেবুল চামুচ নেমু ৰস দি দিম আৰু 1 চাহ চামুচ চেনি। চেনিখিনি ভালকৈ গোল খোৱালৈকে উতলিবলৈ দিব লাগিব। এতিয়া ঢোকলাটো চাওঁচোন আহক কেনেকুৱা হৈছে। চাওকচোন কি ধুনীয়া স্পঞ্জি হৈছে। এতিয়া মই ইয়াত লাহে লাহে তৰকাখিনি দি দিম। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই পেলাই লাইক এটা কৰি দিব। কমেণ্ট যোগেও জনাব কেনেকুৱা পাইছে। যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। এতিয়া মই আপোনালোকক কাটি দেখাম। চাওকচোন
ইমান কোমল হৈছে। আপোনালোকে যদি ঢোকলা বনোৱা নাই এনেদৰে এবাৰ বনাই চাবলৈ চেষ্টা কৰিব। ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ।